হেল্ল' ভিউৱাৰ্ছ, আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ মিল্ক পুডিং। এয়া প্ৰস্তুত কৰাৰ কাৰণে লৈ লৈছোঁ 3টা কণী। কণী 3টা মই পাত্ৰ এটাত ভাঙি লৈছোঁ ধুনীয়াকৈ। এতিয়া কণী 3টা ধুনীয়াকৈ ফেটি লৈ ল'ম ভালদৰে, যাতে তাত কোনো ধৰণৰ গেপ নাথাকে। তাতে দি দিছোঁ চেনি 3 চামুচ আৰু এইখিনি ধুনীয়াকৈ সানি ল'ম। আৰু সৰু চামুচেৰে এচামুচ এলাচি গুড়ি দি দিছোঁ আৰু গাখীৰ লৈ লৈছোঁ এবাটি। অৰ্থাৎ যিমানখিনি কণী সিমানখিনি গাখীৰ। চেনিটো মই 3 চামুচ দি দিছোঁ। চেনিটো আপোনালোকে নিজৰ টেষ্ট অনুযায়ী কম বেছি দি ল'ব পাৰিব। এনেকৈ গোটেইখিনি বস্তু মই প্ৰায় 10 মিনিটমান ফেটি লৈ ল'ম। এয়া চাওক, ফেটা হৈ গৈছে ধুনীয়াকৈ, ওপৰৰ পৰা মিলি গৈছে আৰু বস্তুখিনি বৰ ধুনীয়াকৈ হৈ গৈছে। এতিয়া এইখিনি মই এটা ষ্টীলৰ বাটিত বাকি লৈ ল'ম। এয়া গোটেইখিনি মই লৈ লৈছোঁ। ইতিমধ্যে মই ৰাইচ কুকাৰ গৰম হ'বলৈ দি দিছোঁ। ৰাইচ কুকাৰত পানী, এয়া সৰু ৰাইচ কুকাৰ হয়, তাতে পানীখিনি অলপ গৰম হৈ আহিছে। তাতে এটা সৰু প্লেট এটা দি তাৰ ওপৰত মই বাটিটো বহাই দি দিম। এয়া ধুনীয়াকৈ দি দিছোঁ আৰু ই প্ৰায় 30 মিনিটমান সিজোৱাৰ পিছত ই হৈ যাব। এয়া চাওক ধুনীয়াকৈ হৈ গৈছে 30 মিনিট পিছত। এয়া মই এতিয়া উঠাই লৈ লওঁ। এয়া যথেষ্ট গৰম হৈয়ে আছে, মই উঠাই লৈ লৈছোঁ। আৰু ইলাচি গুড়িৰ ৰংটো ওপৰত ভাহি উঠিছে। এয়া গৰমে আছে, তথাপিও মই আপোনালোকৰ ওচৰত এয়া আৰু এটা প্লেট ওপৰত দি ইয়াক ওলোটাই লৈ ল'ম। এনেকৈ বনাই আমি বাচ্ছাৰ টিফিনত দিব পাৰোঁ, বা ভাত খোৱাৰ পিছত মিঠা অকণমান খাই ভাল লাগে, তেনেকৈও আমি খাব পাৰোঁ। এয়া আমাৰ পুডিং সম্পূৰ্ণ হৈ গৈছে। এয়া চাওক, মই পুডিঙৰ ওপৰত সজাই লৈছোঁ আৰু পুডিংটো এয়া মই কাটি দেখাই দিছোঁ। ধুনীয়াকৈ এয়া পিচ পিচ কৰি ল'ব পৰা যায়। নিজৰ ইচ্ছামতে ইয়াক বিভিন্ন আকাৰত কাটি ল'ব পৰা যায় আৰু তেনেকৈ আমি ইয়াক খাব পাৰোঁ। এয়া খাবলৈও টেষ্টি, বাচ্ছাই বিশেষকৈ খাই বহুত ভাল পায়। এয়া বহুত সহজতে আৰু কম সময়ত বনাব পাৰি। আপোনালোকে নিশ্চয় এয়া ভাল পাব আৰু এনেকৈ প্ৰস্তুত কৰি খাই কেনে পায় নিশ্চয় জনাবলৈ নাপাহৰিব। আপোনালোকক সকলোলৈ আকৌ এবাৰ ধন্যবাদ জনাই আজিলৈ ইয়াতে সামৰিছোঁ। ধন্যবাদ।